এই মুহূর্তত মেট্রিক আৰু উচ্চতৰ মাধ্যমিকৰ লগতে সকলো ছাত্ৰ-ছাত্ৰীৰ বাবে আহিছে গুৰুত্বপূৰ্ণ খবৰ শিক্ষা বিভাগে প্ৰকাশ কৰিছে তিনিটাকৈ জৰুৰী নিৰ্দেশনা ইপিনে উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে প্ৰকাশ কৰিছে জাননী আগন্তুক পৰীক্ষাক লৈ আহিছে গুৰুত্বপূৰ্ণ খবৰ অবিশেষ এই ভিডিঅটোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে আহক আজিৰ ভিডিঅটো আৰম্ভ কৰোঁ নমস্কাৰ সকলোকে আজিৰ ভিডিঅটোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছো প্ৰথমে জনাব বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে পৰীক্ষাক লৈ প্ৰকাশ কৰিছে নিৰ্দেশনা আৰু পৰীক্ষাৰ নিয়ন্ত্ৰক পংকজ বৰঠাকুৰে নিৰ্দেশনা প্ৰকাশ কৰিছে উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে বিহুক লৈ জারি কৰিছে নিৰ্দেশনা বিহু পাঠ্যক্ৰমৰ ব্যৱহাৰিক পৰীক্ষাৰ বাবে পৰীক্ষকৰ থাকিব লাগিব বিশেষ যোগ্যতা তেওঁ স্নাতকোত্তৰ হ'ব লাগিব লগতে উল্লেখ কৰিছে তেওঁৰ বিহুৰ থিয়ৰী আৰু ব্যৱহাৰিক দিশত জ্ঞান থাকিব লাগিব ইপিনে বিদ্যালয়সমূহলৈ ৰাজ্যৰ শিক্ষা বিভাগৰ জৰুৰী নিৰ্দেশনা বিদ্যালয়সমূহত সভা সমিতি অনুষ্ঠিত কৰাৰ সম্পূৰ্ণ নিষেধাজ্ঞা প্ৰদান কৰা হৈছে ইয়াৰ মাজতে আহিছে আন এটা গুৰুত্বপূৰ্ণ খবৰ 20 এপ্ৰিলৰ পৰা ৰাজ্যত তিনিটা পৰ্যায়ত অনুষ্ঠিত হ'ব গুণোৎসৱ আৰু জিলা শিক্ষা বিষয়ালৈ সৰ্বশিক্ষা অভিযান মিছনৰ নিৰ্দেশনা প্ৰকাশ কৰা হৈছে ইপিনে 15 মাৰ্চৰ পৰা অনুষ্ঠিত হ'ব মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা আৰু কভিডৰ বাবে শিক্ষানুষ্ঠানসমূহ ভালদৰে পাঠদান হোৱা নাছিলে শিক্ষাৰ্থীসকল এতিয়া সম্পূৰ্ণৰূপে প্ৰস্তুত নহয় পৰীক্ষাৰ বাবে আৰু ছাত্ৰ-ছাত্ৰীসকলে ছ'চিয়েল মিডিয়াৰ জৰিয়তে পৰীক্ষা পষ্টপ'ন কৰাৰ বাবে দাবী উত্থাপন কৰিছে